রাজ্য কপাই যাওয়া ধিংকান্ত অবশেষত দুই পলাতক পাখন্দৰ ফটো হল ৰাজহুৱা অপৰাধীৰ সম্বেদ পালেই আৰক্ষীক খবৰ দিবলৈ আহ্বান মন কৰক পাখন্দ কেইটাক ফৰিদুল ইছলাম গোলাপুদ্দিন আৰু তফাজ্জুল ইছলাম নৰপিশাচকেইটাৰ কামনাৰ বলি হৈছিল এগৰাকী অসমীয়া জীয়ৰী তিনি নৰপিশাচে বাইকত আহি ছাত্ৰীগৰাকীৰ লগত কুকৰ্ম কৰি পলাই সাৰিছিল ভাবিছিল কোনেও ধৰিব নোৱাৰিব খুবৰ জুইত প্ৰতিজন অসমীয়া প্ৰান্তে প্ৰান্তে প্ৰতিবাদ উত্তপ্ত পৰিস্থিতি ন্যায় বিচাৰি ৰাজপথত হাজাৰ হাজাৰ মুছলমান ভাইসকলো ফৰিদুল ইছলাম আৰু গোলাপুদ্দিন কেতিয়া পৰিব জালত ধিংকান্দৰ মূল অভিযুক্ত তফাজুল ইছলামৰ আৰক্ষীৰ হাতৰ পৰা পলাবলৈ চেষ্টা কৰি পুখুৰীত জাঁপ দিয়াত মৃত্যু হয় পলাতক দুই পাখণ্ডৰ অৱশেষত ৰাজহুৱা হল ফটো আৰক্ষীৰ আহ্বান সম্ভেদ পালে শীঘ্ৰেই যাতে আৰক্ষীক খবৰ দিয়ে হাৰি যাব নোৱাৰিব কোনো অপৰাধী ৰাজ্যত যিমানেই বৃদ্ধি পাইছে অপৰাধজনিত ঘটনা সিমানেই কঠোৰ হবলৈ বাধ্য হব আৰক্ষী প্ৰশাসন নিউজ ডেস্ক টাইম 8